অসমৰ ৰাইজক মই এটোৱে কব খুজিছো যে এতিয়া কা আন্দোলন কৰাসকলৰ প্ৰমাণ চাওক যদি পোৰ্টেলত 20 লাখ মানুহে আবেদন নকৰে তেতিয়ালে পাঁচ শহীদৰ মৃত্যুৰ কাৰণ কাসকলৰ পৰা বুজি লওক কেনেকে উৰা বাতৰি দি কেনেকে পাঁচজন লোকক মৃত্যুবৰণৰ ফালে লৈ গ'ল তাৰ হিচাপটো 45 দিনৰ ভিতৰত দিব লাগিব কাৰণ যদি অসমত ইমান মানুহ আছে কাটো পোৰ্টেলত আবেদন কৰিব যদি নকৰে আন্দোলনকাৰীসকলেতো উত্তৰ দিব লাগিব এতিয়া মানুহক কোনোবাই 20 লাখ কৈছিল কোনোবাই 1 কোটি কৈছিল গতিকে যেনেকে সীতাই ৰামচন্দ্ৰক অগ্নিত প্ৰৱেশ কৰি পৰীক্ষা দিছিলে এতিয়া আমাৰ আৰু তেওঁলোকৰ পৰীক্ষা আমাৰ মতে খুব কম সংখ্যক মানুহ তেওঁলোকৰ মতে বৃহৎ সংখ্যক মানুহ এতিয়াতো পোৰ্টেল খুলিব প্ৰমাণ হৈ যাব 45 দিনৰ পিছত হয় মই খসা নে তেওঁলোক খসা যদি মই খসা তে অসমৰ ৰাইজে তেওঁলোকৰ বিচাৰ ল'ব লাগিব আৰু যদি মই মিছা যদি খসাকৈ 1 কোটি 20 লাখ 30 লাখ মানুহে আবেদন কৰে ময়ে মুখ্যমন্ত্ৰী এৰি দিম বুলি কৈছোঁ